নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা আজি মই প্ৰীতি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা বহুতেই ধুনীয়া পনীৰৰ ৰেচিপি। এই চব্জিটো বনাবৰ কাৰণে কোনো ধৰণৰ কাজু বা মগজৰ প্ৰয়োজন নহয়। একদম ঘৰত থকা সামান্য বস্তুৰে আপুনি ৰেষ্টুৰেণ্টৰ দৰে এই চব্জিটো বনাব পাৰিব। আৰু মই কেনেকৈ এই চব্জিটো বনালোঁ তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। পনীৰৰ এই চব্জিটো বনাবৰ কাৰণে মই এটা কেৰাহীত 1 চামুচ ৰিফাইন অইল গৰম কৰি লৈছোঁ। ৰিফাইন তেলৰ জেগাত আপোনালোকে ঘিউ ল'ব পাৰে। আৰু এয়া মই 3টা মিডিয়াম চাইজৰ পিঁয়াজ এনেকৈ দীঘলকৈ কাটি লৈছোঁ। কাটি লৈ পেলাই মই এইখিনি এতিয়া ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি মানে এইখিনি পূৰা ব্ৰাউন কালাৰ হোৱালৈকে ফ্ৰাই কৰিব লাগিব। আৰু এয়া চাওক, 1-2 মিনিটৰ ভিতৰত মোৰ এই পিঁয়াজখিনি কালাৰ সলনি হৈ গ'ল। এইখিনি ইমানৰে কৰিব লাগে, খালি হালকাচা ব্ৰাউন কালাৰ কৰিব লাগে। ইয়াতকৈ বেছি কৰি পেলাই একদম পূৰা জ্বলাই দিব নালাগে। আৰু এতিয়া মই পিঁয়াজখিনি উলিয়াই ল'ম। পিঁয়াজখিনি উলিয়াই পেলাই মই ঠাণ্ডা হ'বলৈ দিম। আৰু চেম তেলখিনিতে মই ইয়াত 10-12টামান নহৰু দি দিছোঁ। আৰু 1 ইঞ্চি আদাও দি দিছোঁ। আদাখিনি মই অকণ সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনিও মই এনেকৈ তেলি ল'ম। তেলি পেলাই এইটোও মই ঠাণ্ডা হ'বলৈ দিম। চেম তেলখিনিতে মই ইয়াত 2টা বিলাহী লৈ লৈছোঁ। বিলাহী 2টা এনেকৈ মই মাজে কাটি দুফাল কৰি লৈছোঁ। আৰু দুফাল কৰি লৈ পেলাই মই বিলাহীকেইটাও এনেকৈ পেলাই 1 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ম। বিলাহীটো আপোনালোকে সৰুকৈ কাটিও ল'ব পাৰে। মই সৰুকৈ কাটি লোৱা নাই, কাৰণ মই এইখিনি পেষ্ট বনামেই, তাৰ কাৰণে মই এইটো এনেকৈ দুফাল কৰি পেলাই দি দিছোঁ। আৰু বিলাহীকেইটা মোৰ একদম বহুত ডাঙৰ চাইজৰ নহয়, মিডিয়াম চাইজতকৈ অকণমান সৰু চাইজৰ হয়। আপোনালোকৰ যদি ডাঙৰ চাইজৰ হয় তেতিয়াহ'লে এটা বিলাহীয়ে ইউজ কৰিব। আৰু এয়া চাওক, বিলাহীটো এনেকুৱা হৈ যোৱাৰ পিছত অকণমান যেতিয়া কালাৰটো চেঞ্জ হৈ যায় তেতিয়া আমি বিলাহীটো উলিয়াই ল'ম। আৰু বিলাহীটো আমি ঠাণ্ডা হ'বলৈ দিম। আৰু পিঁয়াজ বিলাহীখিনি ঠাণ্ডা হয় মানে আমি পনীৰখিনি ফ্ৰাই কৰি ল'ম। এয়া মই 200 গ্ৰাম পনীৰ এনেকৈ কাটি লৈছোঁ। কাটি পেলাই ফ্ৰাই কৰি ল'ম। যদি আপোনালোকৰ ফ্ৰাই পনীৰ পচন্দ নহয় তেতিয়াহ'লে আপোনালোকে এইটো স্কিপো কৰিব পাৰে। মোৰ ফ্ৰাই পনীৰ মই অকণ ভাল পাওঁ কাৰণে মই ফ্ৰাই কৰি লৈছোঁ। একদম হালকা ফ্ৰাই কৰি, মানে বহুত বেছি ডিপ ফ্ৰাই নকৰোঁ। আৰু 1 মিনিটমান সময়ৰ ভিতৰতে পনীৰখিনিও ফ্ৰাই হৈ গ'ল। এতিয়া মই পনীৰখিনি উলিয়াই ল'ম। উলিয়াই লৈ পেলাই তাৰপিছতো চাওকচোন, ইয়াত তেল বেছিয়ে হৈ গৈছে। 1 চামুচ তেলতে মই পিঁয়াজো ফ্ৰাই কৰিলোঁ, পনীৰো ফ্ৰাই কৰিলোঁ, বিলাহীও কৰিলোঁ, আৰু নহৰু আদাও কৰি ল'লোঁ। তাৰপিছত মই এতিয়া তাতো তেল বেছি হৈ আছে, তাত মই অকণমান ঘি দি দিম, আধা চামুচমান। ঘিখিনিও মেল্ট হৈ যোৱাৰ পিছত মই আধা চামুচ জিৰা দি দিছোঁ, এটা তেজপাতা দি দিছোঁ ভাঙি পেলাই, আৰু 2টা শুকান জলকীয়া দি দিছোঁ। আনফালে মই যি পিঁয়াজ আৰু বিলাহী ফ্ৰাই কৰি থৈছিলোঁ সেইখিনিও ঠাণ্ডা হৈ গ'ল। সেইখিনি মই পেষ্ট বনাই ল'লোঁ। পেষ্ট বনাই পেলাই মই সেইখিনিও এড কৰি দিলোঁ। অকণমান মিলাই পেলাই মই সেই যোনটো জাৰেৰে জাৰত পেষ্ট বনাইছিলোঁ সেইটো জাৰতে মই অকণমান পানী লৈ পেলাই পানীটো এড কৰি দিছোঁ। পানী মই বহুত বেছি ইউজ কৰা নাই, 1 চামুচমান পানী ইউজ কৰিছোঁ। আৰু মই তাৰপিছত হালধি পাউডাৰ দি দিছোঁ আধা চামুচ লাল মিৰ্চ পাউডাৰো দিছোঁ, আধা চামুচ ধনিয়া পাউডাৰ দিছোঁ, আৰু নিজৰ সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ। আৰু দি পেলাই এইখিনি মই এতিয়া অকণমান সময়ৰ কাৰণে মিলাই ল'ম। 30-40 ছেকেণ্ডমানৰ কাৰণে মই মছলাখিনি এনেকৈ ফ্ৰাই কৰি থাকিম। ফ্ৰাই কৰাৰ পিছত যেতিয়া মছলাখিনি পানীখিনি একদম নাইকিয়া হৈ যাব নহয়, তেতিয়া মই একদম ল' ফ্লেম কৰি লৈছোঁ। ফ্লেমটো একদম পূৰা ল' কৰি ল'ব, নহ'লে মানে কি তাত দৈ এড কৰিব নোৱাৰি। আৰু মই ইয়াত 2 চামুচ দৈ এড কৰি দিছোঁ। দৈটো আপোনালোকৰ যদি পচন্দ নহয় তেতিয়াহ'লে এড নকৰিব। আৰু যদি আপোনালোকে ইয়াত কাজু এড কৰিব পাৰে, কাজু পিচি পেলাই কাজু পেষ্টো এড কৰি দিব পাৰে। দৈ এড কৰোঁতে সদায় গেছৰ ফ্লেমটো অফ কৰি ল'ব, নহ'লে একদম ল' ফ্লেম কৰি দিব, নহ'লে দৈখিনি ফাটি যাবও পাৰে। আৰু এয়া মই নিজৰ হিচাপ অনুসৰি পানী এড কৰি দিম। আপোনালোকে গ্ৰেভিটো কিমান ডাঠ কৰি কিমান পাতল কৰে সেইটো নিজৰ হিচাপ অনুসৰি পানী এড কৰিব। আৰু আজি এই ৰেচিপিটো মই কুলচাৰ লগত ছাৰ্ভ কৰিম, তাৰ কাৰণে মই পানী ইয়াত বহুত বেছি এড কৰা নাই, 1.5 গিলাচ পানী এড কৰিছোঁ। আৰু পানীখিনি যেতিয়া ভালদৰে উতলি অহাৰ পিছত মই ইয়াত আধা চামুচ গৰম মছলা এড কৰি দিছোঁ। গৰম মছলাটো এড কৰি পেলাই মই ইয়াত অকণমান কচুৰি মেথি এড কৰি দিছোঁ, মানে আধা চামুচমান হ'ব। আৰু এইখিনি মই মিলাই ল'ম। আৰু এতিয়া ঢাকি পেলাই মই 1 মিনিটমানৰ কাৰণে মই এইখিনি সিজিবলৈ দিম। 1 মিনিটমানৰ পিছত আমি ইয়াত যোনখিনি পনীৰ আছিলে ফ্ৰাই কৰি থৈছিলোঁ সেই পনীৰখিনি এড কৰি দিম। আৰু এয়া মোৰ 1 মিনিট হৈ গ'ল এইখিনি উতলা। তাৰপিছত মই এতিয়া পনীৰখিনি এড কৰি দিছোঁ। পনীৰখিনি এড কৰি লৈ পেলাই মই এইটো একদম 5-6 মিনিটমানৰ কাৰণে একদম ল' ফ্লেমত ঢাকি পেলাই সিজিবলৈ দিম। মানে ভালকৈ যেতিয়া এইটো ঢাকি পেলাই সিজালে মানে ল' ফ্লেমত খাবলৈ চব্জিটো বেছি টেষ্টি হয়। আৰু এয়া 6 মিনিটৰ পিছত মোৰ চব্জিটো ৰেডি হৈ গৈছে। এইটো মই এবাৰ এনেকৈ মিলাই ল'ম। মিলাই লৈ পেলাই এইটো আপোনালোকে ইচ্ছা কৰিলে এনেকৈ ছাৰ্ভ কৰিব পাৰে, কিন্তু মই এইটো আৰু অকণমান মানে ভাল টেষ্ট দিবৰ কাৰণে মই ইয়াত কি কৰিছোঁ, দেখিবলৈ ধুনীয়া লগাৰ কাৰণে মই ইয়াত এড কৰি দিছোঁ ধনিয়া পাত। আৰু ধনিয়া পাতখিনি এড কৰি মই এনেকৈ অকণমান মিলাই দিছোঁ। মিলাই দিয়াৰ পিছত মই ইয়াত আধা চামুচ ঘিউ এড কৰি দিছোঁ। ঘিউটো এড কৰি পেলাই মই ঘিউটো অকণমানকৈ মিলাই দিম, মানে বহুত বেছি মিলাবও নালাগে। ঘিউটো মিলাই পেলাই মই এইটো ঢাকি পেলাই, ঘিউটো মিলাই দিয়াৰ পিছত মই এইটো ঢাকি পেলাই 1 মিনিটমানৰ কাৰণে আকৌ সিজিবলৈ দিম। এই ঘিউটো এড কৰা আপোনালোকৰ নিজৰ লগত কথা। আপোনালোকে যদি ঘিউ গোন্ধটো ভাল নালাগে তেতিয়াহ'লে এড নকৰিব।
আৰু এয়া চাওক ঘিউটো এড কৰি দিওঁতে চব্জিটো কালাৰটো দেখিবলৈ কিমানেই ধুনীয়া হৈ গৈছে। অকণমান বেছি ডাৰ্ক কালাৰ আহি গৈছে নহয়নে? আৰু এনেকৈ বনাই পেলাই এবাৰ চাবচোন। আৰু যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবলৈ। আৰু মই কৈছিলোঁ ন মই আজি এই চব্জিটো কুলচাৰ লগত শ্বেয়াৰ কৰিম। আৰু মই কুলচাও বনাই লৈছোঁ। ঘৰত কেনেকৈ একদম সহজভাৱে কুলচা বনাব পাৰে তাৰ ৰেচিপি লাগিলে মোক জনাব কমেণ্টত, মই সেই ৰেচিপিটোও লৈ আহিম। আৰু মই চব্জিটো ছাৰ্ভ কৰি লৈছোঁ। ছাৰ্ভ কৰাৰ পিছত মই ইয়াত ওপৰত অকণমান দেখিবলৈ ধুনীয়া লগাৰ কাৰণে এক টুকুৰা পনীৰ এনেকৈ কাদ্দুকছ কৰি একেবাৰে কম খৰচত এই পনীৰৰ চব্জিটো এবাৰ বনাই পেলাই চাব আৰু কেনেকুৱা হৈছে মোক জনাব।